নমস্কার আরম্ভ করছি দ্রুত সংবাদ স্টুডিওত মই রস্মিতা গোস্বামী এবার বিজেপির রাজ্যের এঘারটা সমষ্টি খেলিব নির্বাচন অগপক বিজেপি এড়ি দিলে ধুবুরী আর বরপেটা ইউপিপিএলে খেলিব কোকরাঝড়াত বাজপেয়ী ভবনত সংবাদমেলত ঘোষণা করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজি অসমৰ 11খন আসনক লৈ দিল্লীত বিজেপি নেতৃত্বৰ হ'ব বৈঠক 30% মহিলা প্ৰাৰ্থী টিকট দিয়া সম্ভাৱনা তালিকা থাকিব কেইবাখনো নতুন মুখ এই বৈঠকতে চূড়ান্ত হ'ব লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা বৈঠকৰ অন্তত 176 গৰাকী প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ সম্ভাৱনা তালিকাত অসমৰ 5 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ সম্ভাৱনা রাজ্য উদ্যোগ খণ্ডৰ বাবে ডাঙৰ খবৰ অসমৰ সেমি কণ্ডাক্টৰ প্ৰকল্পত কেন্দ্ৰীয় কেবিনেটে জনালে অনুমোদন বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰৰ কেবিনেট বৈঠকত অসমত স্থাপন হ'বলগীয়া সেমি কণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনোৱা হয় অসমত এই সেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰিব দেশৰ আখৰী উদ্যোগ প্ৰতিষ্ঠান টাটা কোম্পানীয়ে 27,000 কোটি টকাৰে মৰিগাঁৱত স্থাপন হ'ব এই বৃহৎ সেমি কণ্ডাক্টৰ প্ৰকল্পটো মৰিগাঁৱৰ জাগীৰোডত প্ৰকল্পটো স্থাপন কৰিবলৈ ইতিমধ্যে চৰকাৰে ভূমি ঠিক কৰি থৈছে পূৰ্বৰ জাগীৰোড কাগজ কলৰ চৌহদত স্থাপন কৰা হ'ব সেমি কণ্ডাক্টৰ প্ৰকল্পটো TS-80 সেমি কণ্ডাক্টৰ নিৰ্মাণ কৰা হ'ব অসমৰ প্ৰকল্পত মছৰি 48 নিযুত সেমি কণ্ডাক্টৰ নিৰ্মাণ কৰা হ'ব অসমৰ প্ৰকল্পটোত ইয়াৰ লগে লগে অসমৰ ঔদ্যোগিক পৰিকাঠনি সলনি হোৱাৰ লগে লগে সলনি হ'ব অসমৰ অৰ্থনৈতিক পৰিচয়ো মুঠ 3 চেণ্টিমিটাৰ কণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনাইছে কেন্দ্ৰীয় কেবিনেটে গুজৰাটত স্থাপন হ'ব আন দুটাকৈ সেমি কণ্ডাক্টৰ প্ৰকল্প 100 দিনৰ ভিতৰত জাগীৰোডত আৰম্ভ হ'ব প্ৰকল্পৰ কাম কাজ এই উদ্যোগে তথা প্ৰযুক্তি খণ্ডলৈ আনিব বিপ্লৱ ইতিমধ্যে অসম চৰকাৰে জাগীৰোডত সাজু কৰিছে ভূমি জাগীৰোডত কাগজ কলৰ মাটি সাজু কৰি ৰাখিছে অসম চৰকাৰে প্ৰত্যক্ষভাৱে 5,000 পৰীক্ষাৰ বাবে 2 লাখ লোকৰ নিয়োগ জাগীৰোডত স্থাপন হ'ব টাটাৰ সেমি কণ্ডাক্টৰ প্ৰকল্প এই প্ৰকল্পৰ জৰিয়তে প্ৰত্যক্ষভাৱে প্ৰায় 5,000 লোকে সংস্থাপন লাভ কৰাৰ লগতে পৰোক্ষভাৱে জড়িত হ'ব প্ৰায় 2 লক্ষাধিক লোক কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্তৰ পিছতে উৎফুল্লিত জাগীৰোডবাসী বিজেপিৰ যোগদান অনা গোস্বামীৰ যোগদান পৰ্বত উপস্থিত থাকে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সভাপতি ভৱেশ কলিতা গামোচা পিন্ধা ৰাণা গোস্বামীক আদৰণি মুখ্যমন্ত্ৰীৰ ঐক্যবদ্ধভাৱে কাম কৰি যোৱাৰ প্ৰতিশ্ৰুতি ৰাণা গোস্বামীৰ ৰাণা গোস্বামীৰ যোগদান পৰ্বত উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু মন্ত্ৰী পীয়ুষ হাজৰিকাৰ লগতে বিজেপিৰ বহু কেইজন নেতা বিজেপিত যোগ দিলে অন্যান্য বহু কেইজন নেতাই বিজেপিত যোগদান কৰিয়ে ঐক্যবদ্ধভাৱে কাম কৰি যোৱাৰ প্ৰতিশ্ৰুতি ৰাণা গোস্বামীৰ ছমাহ পূৰ্বৰে পৰা ৰাণা গোস্বামীৰ সৈতে কথা চলি আছিল 4 বা 6 জনৰ বাহিৰে কোনো বিধায়ক নাথাকিব কংগ্ৰেছত গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈয়েও অনা দিনবোৰত কি কৰে কোনে জানে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ লখিমপুৰ লোকসভা নিৰ্বাচনৰ বিজেপিৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত লখিমপুৰত বিজেপিৰ প্ৰাৰ্থী হ'ব পাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সোণোৱালে টিকট পালে প্ৰদান বৰুৱাই হেৰুৱাব সংসদীয় সমষ্টি লোকসভা নিৰ্বাচনৰ প্ৰধান বৰুৱা হাতৰ পৰা যাব পাৰে লখিমপুৰ সমষ্টি লখিমপুৰ সমষ্টিত সৰ্বানন্দ সোণোৱাল প্ৰাৰ্থিত্ব প্ৰদানৰ চৰ্চা চলি থকাৰ মাজতে বিধায়ক ভুৱন বেগুৰ বিধায়ক আৱাসত উপস্থিত লখিমপুৰৰ সাংসদগৰাকী দলে যি সিদ্ধান্ত ল'ব তাকে মানি ল'ব বুলি মন্তব্য প্ৰদান বৰুৱাৰ বিজেপিত ব্যক্তিৰ স্বাৰ্থ প্ৰথম নহয় দেশকে প্ৰথম বুলি মন্তব্য সাংসদগৰাকীৰ ইফালে লোকসভা সমষ্টিৰ বিপৰীতে বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ দলীয় নেতৃত্বক আগ্ৰহ প্ৰকাশ কৰিছে প্ৰদান বৰুৱাই কাইণ্ড বলবৎ হোৱাৰ পূৰ্বে আন্দোলনকাৰী দলসমূহক সকিয়নি দিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে 2022 চনত জাৰি কৰা এক্স পোষ্টৰ কথা সোঁৱৰাই ডি এক্স যোগে আৰক্ষী সঞ্চালক প্ৰধানজনে কয় অসম বন্ধৰ বাবদ হোৱা এদিনৰ ক্ষতিপূৰণ প্ৰায় 1,648 কোটি টকা ঘূৰাই দিব লাগিব আন্দোলনকাৰীয়ে আন্দোলনক লৈ ডিজিপিৰ টুইটক লৈ অজাপৰ সভাপতি লুইনজ্যোতি গগৈৰ প্ৰতিক্ৰিয়া অসমৰ সংগ্ৰামী জনতাক ভয় খুৱাবলৈ চেষ্টা কৰিছে ডিজিপিক ঢাল হিচাপে ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে বিৰোধী ঐক্য বিৰোধীয়ে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দৰা কইনাই কথা বতৰা পাতি থাকিব কিন্তু বিয়াৰ সম্ভাৱনা নাই বুলি কটাক্ষ মুখ্যমন্ত্ৰী আজি পুনৰ দিল্লীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা নিশা 10 বজাত নতুন দিল্লীত পুনৰ উপস্থিত হ'ব আৰু বৈঠকত মিলিত হ'ব বৈঠকত চূড়ান্ত হ'ব অসমৰ প্ৰাৰ্থী তালিকা বৈঠকত উপস্থিত থাকিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উন্নয়ন সম্ভাৰ লৈ আজি বৰপেটাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 624 কোটি টকা ব্যয় সাপেক্ষে কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমিপূজন 19 কোটি টকা ব্যয় সাপেক্ষে শিমলাগুৰিৰ পৰা বৰপেটা ৰোডলৈ পথ নিৰ্মাণ বৰপেটা ৰোড আৰু সৰুপেটা ৰেলৱে ষ্টেচনৰ মাজত উৰণ সেতুৰ শিলান্যাস কৰাৰ লগতে কাটাঝাৰৰ পৰা কাহিতাৰা পথাৰ ৰোডৰ উন্নীতকৰণ কৰা হ'ব 95টা পানী যোগান আঁচনি মুকলি মুখ্যমন্ত্ৰী সৰ্থেবাৰীৰ পৰা নগাঁৱলৈ পথাৰ উন্নীতকৰণৰ ভূমিপূজন কৰিলে ডঃ শৰ্মাই জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ বাবে আৰ চি চি বিল্ডিঙৰ লগতে মুকলি কৰিলে এখন ৰাজহুৱা উদ্যান সৰুক্ষেত্ৰী জিলা চিকিৎসালয় সৰভোগ ষ্টেডিয়াম সৰভোগ ৰেলৱে উৰণ সেতু আৰু বৰপেটা আৱৰ্তন ভৱনৰ শিলান্যাস কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়া প্ৰশ্ন হৈছে ৰাণা গোস্বামীয়ে লিখি দিবনে পৈতৃক সম্পত্তি কংগ্ৰেছৰ ত্যাগৰ পূৰ্বে প্ৰত্যাহ্বান জনাইছিল ৰাণা গোস্বামীয়ে বিজেপি গমনৰ খবৰ দিয়াজনক ৰাণা গোস্বামীয়ে পৈতৃক সম্পত্তিৰ প্ৰায় এসপ্তাহৰ ভিতৰত 5 কঠাভূমি লিখিব বুলি সদমে ঘোষণা কৰিছিল
1 ফেব্ৰুৱাৰীত এই খণ্ডম ঘোষণা কৰিছিল সদ্য কংগ্ৰেছ ত্যাগী ৰাণা গোস্বামী। ইয়াৰ মাজতে আজি বিজেপি যোগদান কৰে ৰাণা গোস্বামীয়ে। ৰাজনৈতিক নেতাৰ মুখৰ কথাৰ মূল্য কিমান ৰাণা গোস্বামীৰ সদম্ভ ঘোষণাই পুনৰবাৰ প্ৰমাণ কৰে। অন্তৰাত্মাৰে বিজেপিৰ সৈতে আছে কমলাক্ষী পুৰকাষ্ঠ। কিছু কাৰণত সদ্যহতে বিজেপি যোগদান নকৰে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষী পুৰকাষ্ঠ হয়। বৰ্তমান কলকাতাত আছে বিধায়কগৰাকী। কম দিনৰ ভিতৰত শিলচৰত উপস্থিত হ'ব বিধায়ক কমলাক্ষী পুৰকাষ্ঠ। লোকসভা নিৰ্বাচনত 400খনতকৈ অধিক আসন লাভ কৰিব বিজেপি। ইয়াৰ বিপৰীতে 40খনো আসন নাপায় কংগ্ৰেছে। ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত এক সংবাদমেলত এই মন্তব্য ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ মুৰব্বী ৰামদাস আঠৱালে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমৰ দ্ৰুত গতিৰে উন্নয়ন হৈছে বুলি মন্তব্য কৰি প্ৰধানমন্ত্ৰী মোদীৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ জৰিয়তে জনসাধাৰণ উপকৃত হৈছে বুলি মন্তব্য কৰিলে আঠৱালে। কোকৰাঝাৰ সমষ্টিত NDA সমৰ্থিত প্ৰাৰ্থীৰ 5 লাখ ভোট জয়ী হ'ব। কোকৰাঝাৰত এই মন্তব্য কৰিছে ৰাজ্যৰ কেবিনেট মন্ত্ৰী ইউ জি ব্ৰহ্মই। প্ৰাৰ্থীত্বক লৈও কোনো চিন্তা কৰিবলগীয়া নাই বুলি জনালে ইউ জি ব্ৰহ্মই। UPPLৰ লগত প্ৰধানমন্ত্ৰীৰ আশীৰ্বাদ আছে বুলি মন্তব্য ইউ জি ব্ৰহ্মৰ। গুৱাহাটীৰ নিৰাপত্তা ব্যৱস্থাক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল ভূপেন বৰা। গুৱাহাটী এতিয়া অপৰাধীৰ ৰণভূমি বুলি মন্তব্য ভূপেন বৰাৰ। গুৱাহাটীত 250টা চোৰ ডকাইতৰ গোচৰ ৰুজু হোৱাৰ পিছতো আৰক্ষীয়ে দেখা নাপায় বুলি কটাক্ষ ভূপেন বৰা। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত চৌদিশৰ পৰা চলিছে আক্ৰমণ। ভূপেন বৰাই কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ বুলি দাবী শশীকান্ত দাসৰ। প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতত জুৰুলা কংগ্ৰেছ। লোকসভা নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী তালিকাক লৈ ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া। প্ৰাৰ্থী তালিকাত SC ST মহিলা সকলো থাকিব আৰু কাৰ্যকৰ্তাই বিচৰা ধৰণে হ'ব প্ৰাৰ্থী তালিকা বুলি মন্তব্য কৰিলে ভৱেশ কলিতা। যোৰহাট লোকসভা সমষ্টিত বিজেপিয়ে তপন কুমাৰ গগৈক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ প্ৰায় নিশ্চিত হৈছে। ইয়াৰ বিপৰীতে এতিয়াও অন্তকণ্ডলেই ব্যতিব্যস্ত কৰি ৰাখিছে বিৰোধী ঐক্য মঞ্চৰ প্ৰধান দল কংগ্ৰেছক, যাৰ বাবে বিপাঙত পৰিছে বিৰোধী ঐক্য মঞ্চৰ আন দলসমূহ। যোৰহাট লোকসভা সমষ্টিত বিজেপিক ৰুধিবলৈ এখন চিনাকি মুখ তথা শক্তিশালী প্ৰাৰ্থীৰ অভাৱে দেখা দিয়া বুলি উদ্বিগ্নতা প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ শিৱসাগৰ জিলা সমিতিয়ে। কংগ্ৰেছৰ গৌৰৱ গগৈকে ধৰি উত্তৰ গুৱাহাটী যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰে তৃণমূল কংগ্ৰেছৰ শিৱসাগৰ জিলা সমিতিয়ে। গুৱাহাটী লোকসভা সমষ্টিৰ বাবে বিজেপিয়ে প্ৰস্তুত কৰিছে প্ৰাৰ্থীৰ পেনেল। পেনেলত আছে কুইন উজিয়া সৰ্বানন্দ সোণোৱাল, জুৰি শৰ্মা বৰদলৈ, লগতে ৰাণা প্ৰতাপ কলিতা আৰু জয়ন্ত দাসৰ নাম। কিন্তু দুধনৈৰ সমষ্টিৰ প্ৰায় সংখ্যক বিজেপি কৰ্মীয়ে সাংসদ হিচাপে নিবিচাৰে কুইন উজাক। গহপুৰত আম আদমী পাৰ্টীৰ নিৰ্বাচনী ৰণসিঙা। নিৰ্বাচনী প্ৰচাৰ সভাত তেজপুৰৰ আপৰ প্ৰাৰ্থী ঋষি ৰাজ কুণ্ডিন্যৰ অংশগ্ৰহণ। বিজেপিক তীব্ৰ সমালোচনা কৰি আগন্তুক লোকসভা নিৰ্বাচনত তেজপুৰ সমষ্টিৰ আপৰ দখলত থাকিব বুলি ঘোষণা ঋষি ৰাজ কুণ্ডিন্যৰ। ধুবুৰী লোকসভা সমষ্টি এইবাৰৰ RPI আঠৱালে দলৰ প্ৰাৰ্থী ৰেজাউল কৰিম। বালাপাৰাত এক বিশাল জনসভা দলটোৱে ঘোষণা কৰিছে ৰেজাউল কৰিমৰ নাম। CID কাৰ্যালয়ৰ পৰা ওলাই আহি জাকিৰ হুছেইন চিকদাৰৰ ভাষ্য, প্ৰায় হৈ দুঘণ্টা সময় ধৰি শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াই মোক বিভিন্ন প্ৰশ্ন সুধিলে। ভূপেন বৰাসহ আন একাংশ কৰ্মীকো CID কাৰ্যালয়লৈ তলব কৰা হ'ল। এই তলবৰ অপৰাধজনিত কোনো কথা জড়িত হৈ থকা নাই। আমি কোনো ৰাজহুৱা সম্পত্তি ধ্বংস কৰা নাই। যদি ধ্বংস কৰিছোঁ আমাক ভিডিঅ' দেখুৱাওক। বেৰিকেড কোনে ভাঙিলে? অন্যায় দেখি কংগ্ৰেছ মনে মনে থাকিবহি নাথাকে। অন্যায়ৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ চলি থাকিব বুলিও হুংকাৰ চিকদাৰৰ। লগতে চিকদাৰে কয় CIDত প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিছোঁ। আমাক অপৰাধী সজাবলৈ আৰক্ষীৰ হাতত প্ৰশ্নই নাই। যিটো ৰাস্তাৰে প্ৰধানমন্ত্ৰী মোদী, অমিত শ্বাহকে ধৰি অন্য বিজেপি প্ৰৱেশ কৰিব পাৰে, সেই ৰাস্তাত আমাৰ নেতাই কিয় প্ৰৱেশ কৰিব নোৱাৰিব বুলি প্ৰশ্ন কংগ্ৰেছ নেতাগৰাকীয়ে। ৰাণা গোস্বামী প্ৰসংগটো মন্তব্য কৰিলে জাকিৰ হুছেইন চিকদাৰে। চিকদাৰে ক'লে কংগ্ৰেছৰ জিলা পৰ্যায়ৰ পদ, সৰ্বভাৰতীয় পদৰ পৰা বিধায়কলৈ তেওঁ সকলো পালে। এতিয়া দলটোকে ৰাণা গোস্বামীয়ে গাদ্দাৰ কৰিলে। ৰাণা গোস্বামীৰ সম্পৰ্কত মোক ক'বলৈ ভাষা নাই। এতিয়াও দলৰ প্ৰতি অনুগত্য কংগ্ৰেছ কৰ্মী আছে দলত। আৰু কমলাক্ষ বসন্ত ৰাণা দাস ৰাণা গোস্বামীৰ সৃষ্টি নহওক, বুথ লেভেলৰ সদস্যৰ পৰা অন্য দললৈ গ'লেও ক্ষতি হয়, কিন্তু স্বাৰ্থলোভী নেতা দলৰ পৰা গুচি গ'লে দলৰ ক্ষতি নহয় বুলি কটাক্ষ কৰিলে জাকিৰ হুছেইন চিকদাৰে। বিজেপি এখন প্ৰকাণ্ড জাহাজ, কংগ্ৰেছ এখন ডুবন্ত নাও। কলিয়াবৰ সাংসদ গৌৰৱ গগৈ কঠোৰ সমালোচনা কৰি পলৰীয়া বুলি ক'লে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই। চামগুৰিৰ উপহিৰ ভোটৰ আশাতহে নগাঁৱলৈ গৌৰৱ গগৈ গৈছে বুলি কটাক্ষ ৰূপ শৰ্মাৰ। যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীৰ মূল ৰাজনৈতিক প্ৰতিদ্বন্দ্বী কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিজেপিত যোগদান সন্দৰ্ভত মত প্ৰকাশ কৰিছে হিতেন্দ্ৰ নাথ গোস্বামীয়ে। ৰাণা গোস্বামীৰ ওপৰত যোৰহাটৰ ৰাইজে যি মন্তব্য দিব সেই মন্তব্য তেওঁৰ মন্তব্য হ'ব বুলি মত প্ৰকাশ কৰিছে যোৰহাটৰ বিধায়কগৰাকী। ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াই। ৰেজাউল কৰিম হ'ব ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ প্ৰাৰ্থী। বঙাইগাঁৱৰ বালাপাৰা জনসভাত দলটোৰ মুৰব্বী ৰামদাস আঠৱালে ৰেজাউল কৰিমৰ নাম ঘোষণা কৰে। জনসাধাৰণৰ মতামত নাথাকিলে আসন এৰিবলৈ সাজু আম আদমী পাৰ্টী। এটা সমষ্টিতে বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী দিয়াৰ পক্ষত আছে দলটো। বুধবাৰৰ বিৰোধী ঐক্যৰ বৈঠকৰ পিছতে সলনি হৈছে আপৰ ফৰ্মুলা। জনসাধাৰণৰ মতামত লৈ এটা সমষ্টি বিৰোধী প্ৰাৰ্থী এৰি দিয়াৰ পোষকতা আপ অসমৰ সভাপতি ভৱেন চৌধুৰীৰ। গুজৰাটৰ জামনগৰত 1-3 মাৰ্চলৈ অনুষ্ঠিত হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ আনন্দ আম্বানী আৰু
উদ্যোগপতি বীরেন মার্চেন্টৰ কন্যা রাধিকা মার্চেন্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে বহু শীৰ্ষ সেলিব্ৰিটিৰ ভিৰ দেখা গল জামনগৰত এই অনুষ্ঠানৰ অন্যতম আমন্ত্ৰিত ব্যক্তি হৈছে মেটাৰ প্ৰতিষ্ঠাতা মার্ক জুকাৰবাৰ্গ আমন্ত্ৰণ ৰক্ষা কৰি শপতে জামনগৰত উপস্থিত হলহি মার্ক জুকাৰবাৰ্গ বিমানবন্দৰৰ পৰা আধৰাৰ সময়ছতে পাপাৰাজি কেমেৰাত বন্দী হল দুয়োৰে ছবি আনহাতে আনন্দ ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠান উপলক্ষে পৰিয়ালসহ জামনগৰত উপস্থিত হলি শ্বাহৰুখ খান আনন্দ আম্বানীৰ ৰাধিকা মার্চেন্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ আমন্ত্ৰণ ৰক্ষা কৰিলে বলিউড অভিনেতা অৰ্জুন কাপুৰে বৃহস্পতিবাৰে আন কেইবাগৰাকীও চেলিব্ৰিটিৰ উপৰিও জামনগৰ দেখিবলৈ পোৱা গল অভিনেতাজন ইয়াৰ মাজতে জামনগৰত পাপাৰাজিক ফটো দেখিবলৈ পোৱা গল অভিনেতা ৰণবীৰ কাপুৰ গাড়ীৰ ভিতৰৰ পৰা থামছা দেখুৱাই পেপাৰাজি লৈ পুলি পজ দিলে অভিনেতাগৰাকী আনন্দ ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠানৰ বাবে সাজু হৈছে ৰণবীৰ কাপুৰ আনন্দ ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢুকলি আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকা জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল জামনগৰ বিমানবন্দৰত ৰিহানাৰ দলক উষ্ম আদৰণি জনায় সকলোৱে আনন্দ ৰাধিকাৰ প্ৰাক বিবাহৰ অনুষ্ঠানত ভিৰ কৰিছে এই বলিউডৰ তাৰকাই জামনগৰত উপস্থিত হৈছে বলিউডৰ জনপ্ৰিয় অভিনেতা ছলমান খান মাজনিশা জামনগৰ বিমানবন্দৰত উপস্থিত হ'ল ছলমান খান উদ্যোগপতি আনন্দ আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ অন্ন সেৱা আনন্দ আম্বানী আৰু ৰাধিকা মার্চেন্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱাৰ আয়োজন অনুষ্ঠানলৈ অহা লোকসকলক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰা হয় বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগপতি পিতৃ বীৰেন মার্চেন্ট আৰু কৈলা মার্চেন্টেও অন্ন সেৱাত অংশগ্ৰহণ কৰিছে 51,000 স্থানীয় বাসিন্দা খাদ্য যোগান ধৰা হ'ব খাদ্য পৰিৱেশনৰ পিছতে উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কথাশিল্পী কীৰ্তিদান গাধবীৰ লোকসংগীত উপভোগ কৰে পৰৱৰ্তী কেইবাদিনলৈ চলিব অন্ন সেৱা কাৰ্যসূচী উল্লেখযোগ্য যে আম্বানী পৰিয়ালত অন্ন সেৱা পৰম্পৰা পুৰণি আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়ছোৱাতো আনন্দ আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাইছিল এতিয়াও কংগ্ৰেছত থাকি লাভ নাই এই কথা চিন্তা কৰিয়ে কংগ্ৰেছৰ এজনৰ পিছত আনজনে যোগ দিছে বিজেপিত দুধনৈত মাটিৰ পতা বিতৰণ কৰি কাৰ্যসূচীত অংশগ্ৰহণ কৰি মন্তব্য কৰিলে চন্দ্ৰমোহন পাটোৱাৰীয়ে ৰঙিয়া আৰক্ষী থানাৰ সমীপৰ পৰা সামগ্ৰী ভৰ্তি মহেন্দ্ৰ পিকা ভেন হাইজেক বুধবাৰে নিশা ৰঙিয়া নগৰৰ মাজমজিয়াত থকা ডাকঘৰৰ সমীপৰ পৰা হাইজেক পিকা ভেনৰ ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল স্বত্বাধিকাৰীৰ শিৱসাগৰ ঐতিহাসিক তলাতল ঘৰত বলিউডৰ প্ৰখ্যাত অভিনেতা তথা অসমৰ যোৱা আশীষ বিদ্যাৰ্থী শুকুৰবাৰ বিয়লি পত্নী তথা ফেশ্বন উদ্যোগী ৰূপালী বৰুৱাৰ সৈতে তলাতল ঘৰ চালে অভিনেতাগৰাকীয়ে তলাতল ঘৰত উপস্থিত হৈ আনন্দ প্ৰকাশ কৰাৰ লগতে অতি ৰোমন্থনো কৰিলে অভিনেতাগৰাকীয়ে সামগ্ৰী আমলক্ষীৰ পৰা বহিৰাজ্যলৈ যুৱতী সৰবৰাহৰ চেষ্টা এটা দুষ্টচক্ৰৰ কেইবাগৰাকী যুৱতীক গুৱাহাটীৰ পাৰ্লাৰত সংস্থাপন দিয়াৰ প্ৰলোভন দি বহিৰাজ্যলৈ নিয়াৰ অপচেষ্টা দুষ্টচক্ৰটোৰ যুৱতীকেইগৰাকীক নিয়াৰ যুঁজা চলাওঁতে স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ হ'ল যুৱতীকেইগৰাকী দুষ্টচক্ৰটোৱে গুৱাহাটীৰ পাৰ্লাৰত মাহে 10,000 টকা দৰমহা দিয়াৰ প্ৰলোভন দিছে যুৱতীকেইগৰাকীক ঘটনাস্থলীত সামগ্ৰী আৰক্ষী উপস্থিত হৈ দুষ্টচক্ৰটোক কৰাক্ত কৰাৰ লগতে উদ্ধাৰ কৰিছে যুৱতীকেইগৰাকী বাইহাটা চাৰিআলিত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত উৰণীয়া সেতু খহি পৰা ঘটনাৰ গোচৰ ৰুজু কামৰূপ প্ৰশাসনৰ বাইহাটা চাৰিআলিত আৰক্ষী থানা 63/24 নম্বৰত গোচৰ ৰুজু নিৰ্মাণৰত প্ৰতিষ্ঠান নিৰ্মল ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিৰুদ্ধে কিন্তু 24 ঘণ্টা উকলি যোৱাৰ পিছতো নিৰ্মাণকাৰী সংস্থাটোৰ কোনো এজনক কামৰূপ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক নকৰাকলৈ সৃষ্টি হৈছে ৰহস্যৰ আনহাতে বৰ্তমানো সকলো ফালে মুকলি হৈ আছে দুৰ্ঘটনা সংঘটিত হোৱা বাইহাটা চাৰিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণস্থলী প্ৰসংগ মহানগৰীৰ পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাই পূৰ্বেও খাইছিল জেলৰ ভাত নিজকে সাংবাদিক বুলি জহাই ফুৰা পৰ্টেল সাংবাদিক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় ৰাজ্যৰ গ্ৰামাঞ্চলতো চলাই আহিছিল গুৱাহাটীৰ স্পা কাণ্ড গেঙৰ কলা অধ্যায় কিছুদিন পূৰ্বে মাথঘৰীয়াৰ এটা গাড়ীৰ ডিলাৰ ধন দাবী কৰিছিল ভুৱা সাংবাদিকৰ দলটোৱে ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰলৈ গৈ ধন দাবী ভুৱা সাংবাদিকৰ চক্ৰটোৰ ফুটপাথত বাইক সজাই ৰখাৰ বাবে ডিলাৰটোত সোমাইছিল দলটো পৰ্টেলৰ বাতৰি সম্প্ৰচাৰ কৰা ভয় ভাবুকিয়ে ধন দাবী কৰিছিল ভুৱা সাংবাদিকৰ দলটোৱে ধন সংগ্ৰহ কৰিবলৈ যাওঁতে গোপন কেমেৰাত বন্দী হ'ল চক্ৰটোৰ 3 সদস্যৰ ভিডিঅ' কাৰ্বন গেটৰ সমীপৰ য়াহু মটৰ্ছ নামৰ ডিলাৰটোত সোমাইছিল দলটো কৰ্মৰ সন্ধানত উৰিষ্যালৈ যোৱাৰ মেৰাপানীৰ এজন যুৱকৰ ৰহস্যজনক মৃত্যু ভৱনকা চুতীয়া নামৰ যুৱকজনক উৰিষ্যাত দুৰ্বৃত্তই হত্যা কৰি পেলাই দিয়াৰ সন্দেহ পৰিয়ালৰ বৰ্তমানো সন্ধান নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত 3 জনৰ শ্ৰমিকৰ 17 ফেব্ৰুৱাৰীৰ পৰা সন্ধান নাই কয়লা খনিৰ পৰা অপহৃত 3 শ্ৰমিকৰ এটা বন্দুকধাৰী দুৰ্বৃত্তৰ দলে অপহৰণ কৰিছিল 3 শ্ৰমিকক টি এম চি নেতা শ্বেখ শ্বাহজাহানক গ্ৰেপ্তাৰ পশ্চিমবংগ আৰক্ষীৰ সন্দেহখালী হিংসাৰে জড়িত অভিযোগ পলাতক টি এম চি নেতাজনক আজি দুপৰীয়া শ্বাহজাহানক হাজিৰ কৰাব বাছিৰহাট আদালতত
বসিরহাট আদালতত হাজির করা হল শাহজাহানক ভূমি দখল আর মহিলা নির্যাতনতো অভিযুক্ত শাহজাহান এন্ড গ্যাং বিগত 55 দিনে পলাতক অবস্থাত আছিল শেখ শাহজাহান কার্পেটের কিনিবলৈ দোকানলৈ গৈ সন্ধানহীন হওয়া ছাত্রক তিনিচুকীয়া পৰা উদ্ধার অপহরণকারী মুখত উপাধি সংজ্ঞাহীন করে বলেৰ বাহনত লৈ গৈছিল ছাত্রজন ফুটখোৰ অত্যাচাৰত ঘৰেৰে পলাই ফুৰিবলগা হৈছে ডিমোৰ এগৰাকী দুৰ্ভগীয়া মহিলা ডিমো আৰক্ষীয়ে ফুটখোৰক গ্ৰেপ্তাৰ কৰাৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ ৰুমি বৰগোহাঁই নামৰ মহিলাগৰাকীক আৰক্ষীৰ কাষ চপাৰ বাবে ফোনযোগে ফুটখোৰে বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ ফুটখোৰে মহিলাগৰাকীৰ সোণৰ গহনা আৰু অন্যান্য মূল্যৱান নথি পত্ৰ কাঢ়ি লৈ যোৱাৰ অভিযোগ আজৰ মানাকুছি চাঞ্চলকৰ ঘটনা দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত মিণ্টু দাস নামৰ এজন যুৱক নাগাৰা নামৰ অনুষ্ঠান চাই উভতি অহা পথতেই দুৰ্বৃত্তৰ দলে চোকা অস্ত্ৰ আক্ৰমণ কৰে যুৱকজনক দিনেশ দাসৰ নামৰ লোকজনৰ নেতৃত্বত দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে মিণ্টু দাসক অতি সংকটজনক অৱস্থাত মিণ্টু দাসৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হয় ৰঙিয়াৰ বৰমপুৰ হাটবজালিৰ এঘৰত চোৰে চলালে লুটপাট ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী বিচিত্ৰ কিলৰ ঘৰত চোৰে চলালে লুটপাট ধুবুৰী অসমবংগ সীমান্তৰ ছাগলীয়াত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ দুখন বাহনৰ পৰা 50 লাখ টকাৰ গাঞ্জাসহ আটক দুটা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী দুটা হৈছে পশ্চিম ত্ৰিপুৰাৰ বিজয় দাস আৰু ত্ৰিপুৰাৰ হিপাজানা জিলাৰ ৰাজকুমাৰ সৰকাৰ ত্ৰিপুৰাৰ আগৰতলাৰ পৰা শিলিগুৰি অভিমুখী আছিল বাহন দুখন ত্ৰিপুৰাৰ পৰা সৰবৰাহকাৰী দুটাই পশ্চিমবংগলৈ সৰবৰাহৰ চেষ্টা চলাইছিল গাঞ্জাখিনি মৰিগাঁও জিলাৰ ডুণ্ডুৱাত থকা এলিছ কিষাণ সেৱা কেন্দ্ৰ নামৰ পেট্ৰল পাম্পত জিলা প্ৰশাসনৰ অভিযান এই অভিযানত পেট্ৰল পাম্পটোত গ্ৰাহকক হিচাপ অনুসৰি পেট্ৰল যোগান নধৰাৰ অভিযোগ গৌৰীপুৰ উত্তৰ গুৱাহাটী সংযোগী পথত অচিনাক্ত মৃতদেহ উদ্ধাৰ টপচেম চিমেণ্ট উদ্যোগৰ সমীপৰ পথৰ ওপৰত উদ্ধাৰ কৰা হৈছে মৃতদেহটো পিন্ধনত কোলা জেকেট ফৰ্মেল লং পেণ্ট আৰু জোতা পৰিহিত প্ৰায় 5 ফুট 6 ইঞ্চি ওজনৰ কোলা বৰণীয়া লোকজনৰ মৃতদেহ সম্প্ৰতি উত্তৰ গুৱাহাটী আৰক্ষী চকীত ৰখা হৈছে লামডিং লংকা সংযোগী ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা আহত 25 জন আৰক্ষী জোৱান 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হ'ল 5th APBNৰ বাছ ডিভাইডাৰ খুন্দামাৰী বাগৰি পৰাই আৰক্ষীৰ জোৱান কঢ়িওৱা বাছখন আহত জোৱানসকলক লামডিং অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় লফলাবন্ধাৰ সৰু ভগীয়াত পথ দুৰ্ঘটনা চাৰিচকীয়া বাহনে খুন্দিয়ালে চাইকেল আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চাইকেল আৰোহীজন মধ্যপ্ৰদেশৰ ভয়ংকৰ পথ দুৰ্ঘটনা পিকআপ ভান দুৰ্ঘটনাগ্ৰস্ত হৈ 14 জনৰ মৃত্যু গুৰুতৰভাৱে আহত হৈছে 21 জন কিয়কৈ জগদুৱাৰস্থিত মুগা সঁচ উন্নয়ন প্ৰকল্পৰ অগ্নিকাণ্ডত জব কাৰ্ডৰ শ্ৰমিকে চাফাই অভিযান চলাই থাকোঁতে ঘটনা সংঘটিত হয় জোনাই উজনি বিজয়পুৰ গাঁৱত বিধংসী অগ্নিকাণ্ডৰ লক্ষ্মীনাথ তাৰে নামৰ ব্যক্তিজনৰ ঘৰ চৰচাকৃতৰ ফলত এই অগ্নিকাণ্ডৰ সূত্ৰপাত বাইহাটা চাৰিআলি সমীপৱৰ্তী দুৰা কহৰাত অগ্নিকাণ্ডৰ ৰেল আলিৰ কামত নিয়োজিত শ্ৰমিকৰ অস্থায়ী কেম্পত এই অগ্নিকাণ্ডৰ ঘটনা অভয়াপুৰীত ভয়ংকৰ ঘটনা কিডনী বিক্ৰী কৰি সুদত লোৱা ধন উভতাই দিবলৈ বাধ্য কৰিলে সুতখুৰে খলিল শেখ নামৰ ই ৰিক্সা চালকজনে পত্নীৰ অসুস্থতাৰ বাবে সুতখুৰ বাছিৰ আহমেদৰ পৰা লৈছিল 50,000 টকা বাছিৰে লোকজনৰ ওপৰত আৰম্ভ কৰিলে মানসিক হাৰাশাস্তি সুতখুৰটোৱে লোকজনক কিডনী বিক্ৰী কৰি ধন উভতাই দিয়াৰ হেঁচা দিয়ে মেঘালয়ৰ সন্ধানী তামোলপুৰ 2 নং দৰঙাপাৰৰ গণেশ ৰায় নামৰ যুৱকজন মেঘালয়ৰ এটা কয়লা খনিত কৰ্মৰত আছিল গণেশ ৰায় গণেশৰ সন্ধানহীন হোৱা খনপথ সঞ্জয় কলিতা নামৰ এজন ব্যক্তিলৈ সন্দেহৰ আঙুলি পত্নীৰ সন্ধানহীন হোৱাৰ পূৰ্বে সঞ্জয় কলিতা গণেশৰ সৈতে ওলাই যোৱাৰ অভিযোগ গণেশৰ পত্নীৰ হাইলাকান্দিত আটক ৰাইজৰ দলৰ সাধাৰণ সম্পাদক জহিৰুদ্দিন লস্কৰক আটক কৰিছে হাইলাকান্দি আৰক্ষীয়ে নগাঁৱৰ কৃষ্ণাই ঘাটত কৃষক মুক্তিৰ কা বিৰোধী প্ৰতিবাদ অসমে আৰু বুজা সহ্য নকৰে বুলি মন্তব্য কৰিলে প্ৰতিবাদকাৰীয়ে পূৰ্বৰ বিৰোধীসকলৰ বৈঠকৰ পিছতে সলনি হৈছে আম আদমী পাৰ্টীৰ ফৰ্মুলা দলে প্ৰদান কৰা টিকটৰ পিছত এতিয়া জনসাধাৰণৰ মতামতলৈ এৰিছে আপে কাক লৈ দেশৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব বিৰোধী ঐক্য মঞ্চই প্ৰধানমন্ত্ৰীৰ সাক্ষাতৰ অনুমতি বিচাৰি বিৰোধী ঐক্যই কৰিব আবেদন তিনিচুকীয়াত কা বিৰোধী আন্দোলনত আৰক্ষীৰ বাধা কৃষক মুক্তি ছাত্ৰ মুক্তি নাৰী মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আয়োজিত হৈছিল প্ৰতিবাদী কাৰ্যসূচী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত অবৈধ খননৰ বিৰুদ্ধে কাজিৰঙাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ স্বাৰ্থত শীঘ্ৰে কাৰ্বি পাহাৰ খনন বন্ধ কৰাৰ দাবীত কহৰাৰ অৱস্থান ধৰ্মঘট সংগঠনটোৰ হাফলঙত লাভ জিহাদৰ বিৰুদ্ধে বিশ্ব হিন্দু পৰিষদৰ সনাতনী জাগৰণ মঞ্চৰ প্ৰতিবাদী সমদল বৃহস্পতিবাৰে হাফলং লাল ফিল্ডৰ পৰা উলিওৱা হ'ল প্ৰতিবাদী সমদল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ গণিত পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ পৰা বহিষ্কাৰ হৈছে চাৰি শিক্ষক মানকাছৰ কুকুৰমাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ পৰা কৰ্তব্যত গাফিলতিৰ বাবে চাৰি শিক্ষকক বহিষ্কাৰ কৰিলে বিদ্যালয় অধ্যক্ষই কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা গোচাই গাঁৱৰ শালজুৰি গাঁৱৰ এটা অতি দৰিদ্ৰ পৰিয়াল ৰোগাক্ৰান্ত 13 হাজদাৰ পৰিয়ালটোৱে এটা জৰাজীৰ্ণ জুপুৰিতে পাৰ কৰিছে ডুবি সহদিন নমস্কাৰ